হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আজি যিহেতু নৱমী বুলি এটা লুক কৰিবলৈ ওলাইছোঁ, তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই ৰেড কুৰ্তিটো পিন্ধিম বুলি ভাবিছোঁ আৰু এই কুৰ্তিটোতে গুচোৱাই নাই এতিয়ালৈকে। আৰু এই কুৰ্তিটোৰ লগত মই হোৱাইট কালাৰ পেণ্টটো পিন্ধিম। প্ৰথমতে মই গুড ভাইবছৰ হানি টোনাৰটো ব্যৱহাৰ কৰিছোঁ। তাৰ পাছত মই এটা মইশ্চাৰাইজাৰ ব্যৱহাৰ কৰিছোঁ। এইটো ভিটামিন চি মইশ্চাৰাইজাৰ হয়। তাৰপাছত ভালদৰে মুখখনত মই ক্ৰীমখিনি লগাই লৈছোঁ। যিহেতু বাহিৰলৈ ওলাই যাম, হেভি মেকআপ ইমান কৰা নাই। আৰু প্ৰথমতে মই এতিয়া প্ৰাইমাৰখিনি লগাই লওঁ, মেকআপৰ আগত যিটো দৰকাৰী ষ্টেপ হয়। ফাউণ্ডেশ্যন, কনচিলাৰ একোৱেই ব্যৱহাৰ কৰা নাই, ডাইৰেক্ট মই আজি কম্পেক্ট পাউডাৰ ব্যৱহাৰ কৰিছোঁ। মই ব্যৱহাৰ কৰিছোঁ ফৰএভাৰ 52ৰ কম্পেক্ট পাউডাৰ। এইটো বিৰাটেই হাই কভাৰেজ কম্পেক্ট পাউডাৰ হয়। ফাউণ্ডেশ্যন নলগালেও হৈ যায় যদি আমি একদম লাইট কভাৰেজ বিচাৰোঁ। থাম্বনেইলটো দেখি ভাবিছে চাগে পূজাত কি নতুন বস্তু ল'লোঁ, তেনেহ'লে ভিডিঅ'টো শেষলৈ চাই থাকিব। একদম শেষত মই দেখাই দিছোঁ কি স্পেচিয়েল নতুন বস্তুটো মই পূজাত কিনিলোঁ। এতিয়া নাকটো অকণমান শ্বাৰ্প দেখাবলৈ মই নোজ কণ্ট্ৰল কৰি লৈছোঁ। বেছি হেভি মেকআপ কৰা নাই যদিও এইখিনি অলপমান বেছিক হয়, সেইকাৰণে মই কৰি ল'লোঁ আৰু পূজা বুলি। লগতে মুখখন অকণমান শ্বাৰ্প দেখাবলৈ মই গালতো কণ্ট্ৰল কৰি লৈছোঁ। এতিয়া ফেচেছ কালাৰ পেলেটখনৰ পৰা বেবী পিংক কালাৰ ব্লাছটো মই লৈছোঁ, লৈ অকণমান গালত লগাই লৈছোঁ, মানে ব্লাছ কৰি লৈছোঁ। ফেচ মেকআপ মোৰ হৈ গ'ল। এতিয়া মই আই মেকআপটো ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ। যিহেতু ৰেড কালাৰ কুৰ্তি পিন্ধিছোঁ, সেইকাৰণে অকণমান ব্লেক ব্ৰাউনত আইটো ৰাখিবলৈ ট্ৰাই কৰিছোঁ। প্ৰথমতে মই আইলিডত ব্লেক কালাৰ আই শ্বেডোটো লৈ স্মাচ কৰি লৈছোঁ। আনটো চকুটো মই এনেদৰে ব্লেক কালাৰটো স্মাচ কৰি লৈছোঁ। প্ৰথমতে আইলিডত প্ৰথমতে কালাৰটো প্লেচ কৰি লৈছোঁ, তাৰ পাছত স্মাচ কৰিছোঁ। হ'লেও অকণমান লাইন থাকি যায়, সেইটো আমি বেলেগ ব্ৰাছ এডাল লৈ ভালদৰে লাইট ব্ৰাউন কালাৰ এটাৰ সৈতে ব্লেণ্ড কৰিব লাগিব। তাৰ পাছত মই লাইট ব্ৰাউন এটা কালাৰৰ সৈতে সেই ব্লেক কালাৰখিনি ভালদৰে ব্লেণ্ড কৰি লৈছোঁ, যাতে বেছি ব্লেক নেদেখায় আৰু আই মেকআপটো অকণমান দেখিবলৈ ভাল দেখি। তাৰ পাছত মই হোৱাইট কাজল এডাল লগাই লৈছোঁ চকুৰ তলত, আৰু ব্লেক আৰু ব্ৰাউন কালাৰ দুটা মিক্স কৰি চকুৰ তলতো স্মাচ কৰি লৈছোঁ একেদৰে। এই আই লুকটো বহুতেই বেছি চিম্পল হয় আৰু এই আই মেকআপটো কৰোঁতে বৰ বেছি 2 মিনিট বা 3 মিনিট লাগিব। ক'ৰবাত জল্দি যাবলগীয়া থাকিলে আপোনালোকে এই আই লুকটো ট্ৰাই কৰিব পাৰে, বহুতেই বেছি ভাল লাগে। তাৰ পাছত মই মাস্কাৰাডাল এপ্লাই কৰি লৈছোঁ। মেবেলিনৰ এই মাস্কাৰাডাল মোৰ বহুতেই বেছি ফেভৰেট হয়, তো মই এডাল বহুতেই বেছি ভাল পাওঁ। তাৰ পাছত মই এটা লিপ বাম লগাই লৈছোঁ। লিপ বামৰ ওপৰত ক্ৰাইলন এটা লিপষ্টিক আছে, সেইটো মই লগাই চালোঁ, ভাবিলোঁ এনেকৈ নিউডে ৰাখোঁ, কিন্তু বহুতেই বেছি ভাল নালাগিল দেখিবলৈ। তাৰ পাছত মই ব্ৰাউন নিউড কালাৰৰ লিপষ্টিকটো লৈ যিটো পেকৰ হয় সেইটো মই এপ্লাই কৰিছোঁ, সেইটো মোৰ বহুত বেছি ভাল লাগে। তাৰ পাছত এটা ব্ৰাউন কালাৰৰ ফুট লগাই ল'লোঁ আৰু এয়া মোৰ লুকটো কমপ্লিট হৈ গ'ল। কিন্তু মোৰ চুলিখিনিৰ অৱস্থা দেখিছেনে, ইমানেই বেয়া হৈছে। তাৰমানে ওপৰৰখিনি কাৰ্লি, তলৰখিনি ষ্ট্ৰেইট, কাৰণ মই স্মুথনিং কৰাইছিলোঁ। বহুতেই বেছি বেয়া অৱস্থা হৈ যায় যেতিয়া নতুন গ্ৰ'থ আহে, কিন্তু কি কৰিব আৰু উপায় নাই, এইখিনিকে কিবা এটা কৰিব লাগিব। ভাবিলোঁ এটা বান চিম্পলকৈ কৰি যাওঁ। এয়া মই বান বনাবলৈ ষ্টাৰ্ট কৰিছোঁ, আপোনালোকক দেখাই আছোঁ কি অৱস্থা হ'ল লাষ্টত যাই থৈ। এনেদৰে মই ঘূৰাই বানটো বনাম বুলি ভাবিলোঁ, কিন্তু বানটো বহুতে বেছি সৰু হৈ গ'ল আৰু দেখিবলৈ ভাল নেদেখিল। এয়া দেখিছেনে, বানটো বিৰাটেই বেছি সৰু হৈ গ'ল আৰু মোৰ চুলিখিনি
যিহেতু চিল্কি ওলাই গ'ল, সেইকাৰণে মই এনেকৈ পনিটেইলেই কৰি ল'লোঁ। কি কৰিম আৰু উপায় নাই। তাৰপাছত এই চিলভাৰ ব্ৰেচলেট পাত উলিয়াই লৈছোঁ। এইডাল পিন্ধিম বুলি ভাবিলোঁ। চিলভাৰ ফিংগাৰ ৰিঙৰ সৈতে পিন্ধিম বুলি উলিয়াই লৈছিলোঁ বাৰু, কিন্তু পিন্ধিও চালোঁ। কিন্তু কি জানেনে, মোৰ পটককৈ বস্তুবোৰ ভাল নালাগে। সেইকাৰণে এবাৰ ট্ৰাই কৰি চালোঁ যদিও ইমান এটা ভাল নালাগিল, আৰু মই সেইকাৰণে ব্ৰেচলেট পাত খুলি দিলোঁ। এই ব্ৰেচলেট পাত মোৰ দেলহিৰ পৰা অনা আছিলে, 100 ৰুপিজ লৈছিলে মাত্ৰ, আৰু ফিংগাৰ ৰিংটো মই মিছ'ৰ পৰা ল'লোঁ। নেক্সট মই এইডাল ট্ৰাই কৰি চালোঁ, ভাবিলোঁ এডাল গলতে কিবা পিন্ধি লওঁ, কিন্তু এইডালো মোৰ ভাল নালাগিল। তাৰপাছত এডাল চিলভাৰ নেক পিচ আছিলে, এইডাল ট্ৰাই কৰিম বুলি ল'লোঁ, আৰু এইডাল অকণমান ভাল লাগিলে, সেইকাৰণে পিন্ধিম বুলি ভাবিলোঁ। ফিংগাৰ ৰিংটোৰ লগতো মিলি গ'ল, গতিকে এইডালকে ট্ৰাই কৰিলোঁ। কিন্তু পিন্ধাৰ পাছত এইডালো ভাল নালাগিল, আৰু এইডাল মই খুলি অকল ব্লেক কালাৰ ৰিং এটা পিন্ধি ল'লোঁ, এয়াৰ ৰিং এটা। আৰু এইটো মোৰ ফাইনেল লুকটো। পূজাত ইমানেই বেছি ভিৰ আছিলে, প্ৰথমতে আমি ডাইৰেক্ট বেলতলালৈ গ'লোঁ, বেলতলাৰ পূজা ভাগ চালোঁ। আৰু এয়া দেখিছেনে ইমান মানুহৰ ভিৰ, আৰু পিছফালে মোৰ ভাইটি আহি আছে। ইমানেই ভিৰ মানে পূজাত, কিন্তু বহুতেই বেছি ভাল লাগিল। আৰু ইয়াতে বিভিন্ন ধৰণৰ খোৱা বস্তু আছে, এইবোৰ দেখি মোৰ খাবলৈ মন গ'ল, আৰু সেইকাৰণে আমিও খাই দিলোঁ জিলেপি। এইটোতো মেণ্ডেটৰী হয়, পূজা বুলি ক'লে বহুত বেছি ভাল লাগে। আৰু এয়া মোৰ মাহীৰ ল'ৰা, মাহীৰ ছোৱালী, আৰু এয়া মই খাই আছোঁ এতিয়া জিলেপি। বহুতেই বেছি ভাল লাগিল পূজাত যায়, আৰু বহুত মনটো ভাল লাগি থাকে। মানুহ ৰং বিৰংগী কালাৰ ভাল লাগে, সেইকাৰণে মনটো। আৰু এয়া ওজাপালি, এখন পূজাৰ মণ্ডপত ওজাপালি নৃত্য চলি আছিল, সেইকাৰণে আমি বহি অকণমান টাইম চালোঁ, আৰু বহুতেই বেছি ভাল লাগিল। আমি চাওমিন, চিকেন মঞ্চুৰিয়ান খালোঁ, আৰু এইটো হ'ল পূজাত লোৱা মোৰ স্পেচিয়েল বস্তুটো। এইবাৰ পূজাত আমি এই বাইকখনকে লৈ ল'লোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু পুনৰবাৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।